এইখিনি পানী পাহাৰৰ পৰা আহে, পাহাৰত বৰষুণ দিলে আমাৰ ইয়াতো দিয়ে থাকে, এই পানী আহিয়ে থাকে। সেইদিনাখন বেছি আছিলে, আজিতো অলপ কমতিয়ে হ'ল। ইয়াত ক'ৰবাত ক'ৰবাত ঢেৰ ডাঙৰ ডাঙৰ গাদ্দা হৈছে গৈছে, সেয়া ডাঙৰ ডাঙৰ গাদ্দা আছে বাছখনতে সোমাই গৈছে। গুড মৰ্ণিং, এইটো গুৱাহাটী আৰু এইফালে আমাৰ বৰষুণ আহিলে ইয়াত পানী গৈয়ে থাকে, কিয়নো পাহাৰৰ পানী হয় আচলতে, পাহাৰত বৰষুণ দিলে আমাৰ ইয়াতো গৈ পানী এনেকৈ গৈ অলপ অলপ বাঢ়িয়ে থাকে আৰু পানী গৈ গৈ একদম গাদ্দা হৈ গৈছে। আৰু সেইখন গাড়ী যাবলৈ দে, সেইফালে দৌৰ আছে ধেমাজি নেকি, হয় ধেমাজি। এনেই পানী নাই কিন্তু এই ৰাস্তাডোখৰতে মাজত জীয়া ঢল বুলি কয়, একদম বালি পেলাই পেলাই বালি পুতি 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 গুটি সেইফালে এনেকৈ হৈ গৈছে বোলে ৰাস্তা বেয়া কৰি দিছে। আৰু আচলতে এই পানী পাহাৰৰ লগত যোগাযোগ আছে, পাহাৰত বৰষুণ পৰিলে আমাৰ ইয়াত বৰষুণ নিদিলেও হেৰি হয় কি বুলি কয় পানী ইয়াত বাঢ়ি থাকে এইবোৰ এনেকৈ, য'ত ভাল ৰাস্তা বনাই দিয়ে তাতে পানী আকৌ এনেকৈ হৈ যায়। আচলতে পানীৰ কথা কোনো ক'ব নোৱাৰে, ক'ত কেতিয়া কি হৈ যায়, ক'ত যায় ফুৰিবলৈ পানীও, ক'ত আহি ঘূৰি আকৌ নিজৰ ঘৰত থাকে গৈছে, ক'বই নোৱাৰা হৈ যায়। আৰু আমি কোনে কোনে গৈ আছোঁ কওঁ ৰ'ব, এইফালে পূজা লক্ষীমাই, আমি তিনিটাই গৈ আছোঁ আৰু জানে গাড়ী চলাই গৈ আছে। তাৰপাছত আমি কি কি আনিছোঁ ঘৰৰ পৰা, আমি এগালমান কিবা কিবি আনিছোঁ, কি আছিলে হেৰি এইটো আমাৰ ঘৰৰ ওচৰতে বনাইছিলে, ঘৰৰ লগতে লৈ আহিলোঁ। আচলতে আনিব নালাগিছিলে নেকি, কিন্তু লৈ আহিলোঁ, চৰাই চৰাই নেদেখাৰ কাৰণে লৈ আহিলোঁ। আৰু পিছফালেতো ঢেৰ ফুল কিবা কিবি গৰম বগৰম বহুতখিনি বস্তু আছে, কিন্তু দেখাই দে পূজাই ল উল্টা পুল্টাকৈ এনেকৈ আপোনালোকক দেখালোঁ কি কি বস্তু লৈ গৈ আছোঁ। আৰু বিশেষকৈ মই লৈ গৈছোঁ চব্জি, চব্জি মানে চাউল, জহা চাউল নিছোঁ আৰু নেমু, পূজাই চাগে লেটেকু আনিছে নেকি, অঁ পূজাই লেটেকু আনিছে, আৰু সৰু সৰু ধান জলকীয়া, আপোনালোকে কি বুলি কয় জানো, মই কিছুমানে কণ জলকীয়া বুলি কয় কিন্তু আমি ধান জলকীয়া বুলি কওঁ। ৰশ্মিয়ে এগালমান ধান জলকীয়া ছিঙি দিছে, তাৰপৰা পিয়াৰী পেলাই কিবা কিবি অকণমান লৈ যোৱা হৈছে আৰু অলপমান ওলোৱা গুৱাহাটীলৈ আজি হৈ গৈ আছোঁ বাইদেউ। আচলতে জানে আজি অকণমান দেৰি হ'ল অহা, নহ'লে মই 5টা বজাতে ওলাইছিলোঁ, যোৱাকালি বলবম আছিলে যে সেইটো কাৰণে অকণমান দেৰি হ'ল বুলি কৈছে। আৰু এতিয়া আমি গৈ আছোঁ, লাহে লাহে গৈ পাম।